লোকাৰ লোকাল হে কোন মানে অকন প্ৰবলেম হয় ন ভিডিও চাই আছে না না পছন হ'ব লাগিব ন ভয় ঢুকাই এই অৱস্থা হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল এনিকেটছ ব্লগ। আৰু মই বৰ্তমান আছোঁ মাকুমত। মাকুমলৈ আহিলোঁ, মৰাণ সমাৰোহ পাতিছে তিনিদিনীয়া। তো গতিকে লৈ আজি ফাৰ্ষ্ট দিনাখন আজি ৰাতিবিহু দেখাব, ৰাতি বিহু চাবলৈ বুলি আহিলোঁ আৰু আপোনালোককো দেখাম। এতিয়া মই বৰ্তমান আছোঁ এই ভিনদেউহঁতৰ ঘৰ, ভিনদেউহঁতৰ ঘৰত পালোঁহি, ভিনদেউহঁতৰ ঘৰতে ইয়াতে আছোঁ। তো ইয়াতে ভিনদেউহঁতৰ ঘৰত ভাত চাত খাই বৈ তাৰপিছত ইয়াৰ পৰা লাহেকৈ ওলাই যাম। আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক, অকণমানো স্কিপ নকৰিব। তো এয়া ভিনদেউৰ লগত সোমালোঁ, ভাত চাত খালোঁ, বাইকখন তাত থলোঁ আৰু আমি দুটাই এনেকৈয়ে আহি পেলাইছোঁ। তো তালৈ যাওঁ, তাৰপিছত তাত দেখাম আপোনালোকক সকলোবিলাক, আপোনালোকে চাব। তো পালোহি আৰু ইয়াত, এইফালে ফিল্ডখন আছে, এয়া গেটত প্ৰৱেশ কৰিছোঁ এতিয়া আমি। ইমান বৰষুণতো যে ইমানখিনি মানুহ হৈছে, বহুত বহুত বহুতেই ভাল লাগিছে। এইটো হৈছে মৰাণ জনজাতিৰ টঙিঘৰ। বৰষুণৰ কাৰণে আমাৰো অহা অকণমান পলম হ'ল, তো গতিকেলৈ নাচনীখিনি ইয়াত সোমোৱা দেখাব নোৱাৰিলোঁ। তো এতিয়া নাচনীখিনি ঘূৰি আছে, তো সেইখিনিকে আপোনালোকক দেখাম। তো আপোনালোকে চাই যাওক সম্পূৰ্ণ ভিডিঅ'টো, অকণমানো স্কিপ নকৰাকৈ। আৰু যিসকলে চাই আছে বৰ্তমান, বহুত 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 ধন্যবাদ। আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থৈ যাব, যাতে মোৰ ন'টিফিকেশ্যনসমূহ পাই যায়। আৰু ইয়াত দেখিছে ল'ৰাখিনিয়ে নাচি আছে এই ঘৰটোৰ তলত। এইটোক আচলতে বিহুঘৰ বুলি কয়। এইটো হৈছে আমাৰ মৰাণ জনজাতিৰ নামঘৰ। আৰু আমাৰ নামঘৰবিলাক এনেকুৱাই থাকে, খুব ধুনীয়াকৈ সাজি উলিয়াইছে, টকোপাতে চাইছে আৰু কটাবিলাক দেখিছে ইমান ধুনীয়াকৈ। বৰ্তমানো বনাই থকা হৈছে, সম্পূৰ্ণ হোৱাগৈ নাই। আৰু এইটো দেখিছে, এইটো হৈছে মৰাণ জনজাতিৰ ঘৰ। ইয়াত এইখন দেখিছে ধোঁৱা চাং এনেকৈয়ে থাকে জুহালৰ ওপৰত। আৰু বেৰবিলাকৰ গাঁথনিবিলাক দেখিছে, মৰাণসকলে এনেকুৱাকৈয়ে বেৰখন গাঁঠে যাতে বতাহতো একো নহয়। এইটো হৈছে হাঁহ কুকুৰাৰ গঁৰাল। তো এইটো হৈছে ধান থোৱা ভঁৰাল, যিহেতু ঘৰৰ কাষতে লাগি থাকে ভঁৰালটো। তো আৰু এইটো চাংঘৰ নিচিনাকৈ বনোৱা হয়, তো এইটোৱে হৈছে ভঁৰাল। আৰু এয়া দেখিছে এখন ডাঙৰ কিতাপৰ দোকানো আছে ইয়াতে। তো ইয়াত আহি পেলাই আপোনালোকে সকলোবিলাক কিতাপ পাব ইয়াত আপোনালোকে আহি। আৰু এইখন এখন দেখিছে, এইখন হৈছে বাঁহেৰে সজোৱা সামগ্ৰীৰ দোকান। আৰু লগতে এইখন দেখিছে, এইখন হৈছে মণিহাৰী দোকান। তো ইয়াত পালোহি, আপোনালোকক দেখালোঁ ইয়াত নাচনীবিলাক। আৰু ইয়াতো দেখালোঁ বহুত মৰাণ জনগোষ্ঠীৰ যি ঘৰবিলাক আৰু গঁৰাল হওক বা ভঁৰাল হওক, সকলোবিলাক দেখালোঁ আপোনালোকক। আৰু এতিয়া বৰ্তমান উপস্থিত আছোঁ মই পেণ্ডেলটোত। পেণ্ডেলটো খুব ধুনীয়াকৈ বনাইছে ইয়াতে। তো ইয়াত তিনিদিনীয়া যি মৰাণ বিহুৰ সমাৰোহ পাতিছে, আজি প্ৰথমটো দিন। প্ৰথমটো দিনত আজি ৰাতি বিহু পাতিছে আৰু দুটা দিন আছেগৈ। সেই দুটা দিনত কি কি হয় অহা কাইলৈ আপোনালোকক দেখাম, আকৌ আহিম কাইলৈ। তো আজি ইয়াতে একো এটা প্ৰগ্ৰেম হোৱা নাই ইয়াত ষ্টেজত। তো চব হৈ আছে এফালে, এফালে ৰাতি বিহু হৈ আছে আৰু মানুহ বহুত হৈছে ইয়াতে। তো আপোনালোকক সকলোবিলাক দেখাম, আপোনালোকে চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টো, অকণমানো স্কিপ নকৰিব। তো ইয়াত দেখিছে নাচনীবিলাকে ঘূৰিবলৈ আৰম্ভ কৰিছে। তো ঘূৰি শেষ হোৱাৰ পাছত সকলোবিলাক নাচনী খোলাই খোলাই যাব আৰু ল'ৰাবিলাকে গীত গাব আৰু ছোৱালীবিলাকে নাচিব, এটা এটা গ্ৰুপ বনাই পেলাই। তো ইয়াত দেখিছে নাচনীবিলাক নাচিবলৈ আগবাঢ়িছে আৰু বতৰৰ ইমান প্ৰতিকূল অৱস্থাতো নাচনীবিলাকে নাচিবলৈ আগবাঢ়িছে আৰু যিবিলাকে নচোৱাব সেইবিলাকো আহিছে আৰু দেখিছে কিমান বোকাত উঠাবিও আহিছে। তো বহুত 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 ভাল লাগিছে ইয়ালৈ আহি। তো আপোনালোকে চাই যাওক। তো আপোনালোকক কৈছিলোঁ যে মৰাণসকলৰ বিহুঘৰ, তো এইটো হৈছে মৰাণসকলৰ বিহুঘৰটো। এয়া দেখিছে ল'ৰাকেইটা ইমান ধুনীয়াকৈ চাকচনীৰ লগত গান মিলাই মিলাই ইমান ধুনীয়াকৈ গাই আছে। আৰু আপোনালোকে শুনিব পালেই যে ভণ্টি হ'লেও নচাব আৰু বাই হ'লেও নচাব বোলে, বেয়া নাপাব কৈছে। আৰু ইমান ধুনীয়াকৈ ফূৰ্তি কৰিছে, খুব ভাল লাগিছে আহি ইয়াত। আপোনালোকো চাই যাওক সম্পূৰ্ণ ভিডিঅ'টো, অকণমান স্কিপ নকৰাকৈ। তো ল'ৰাকেইটাতো আপোনালোকক দেখালোঁৱেই আৰু এইফালে ভণ্টিহঁতক দেখিছে ইমান ধুনীয়াকৈ নাচি আছে আৰু এইফালে ভণ্টিজনী ভিডিঅ' কৰি আছে। আৰু দুজনীমান নাচি আছিলে, আৰু দুজনীমান আহিলে, এতিয়া আকৌ গোটেইখিনি নাচিব। আপোনালোকে ভিডিঅ'টো চাই থাকক, খুব ধুনীয়াকৈ গান গাই আছে যিহেতু, আৰু ইমান ধুনীয়াকৈ নাচিবতো লাগিবই। অকল এটা জেগাতে নহয়, চাৰিওফালে নাচি আছে নাচনীবিলাক আৰু চাৰিওফালে যিহেতু দাং বান্ধি থোৱা আছে, গতিকে ল'ৰাবিলাকে চাৰিওফালে গান গাই আছে আৰু চাৰিওফালে ছোৱালীবিলাকে নাচি আছে। আৰু বিহুঘৰটোত দেখিছে তাতে জিৰাই থৈগৈ, কাৰণ বৰষুণ দি দিলে ছোৱালীবিলাকো দেখিছে মূৰত গামোচা লৈ লৈ হ'লেও নাচি আছে, ল'ৰাবিলাকে ছাতি লৈ হ'লেও নচুৱাই আছে। তো খুব ধুনীয়া এটা অনুভৱ ইয়ালৈ আহি। এইফালে অৰুণজী ককাইদেউক লগ পালোহি, অৰুণজী ককাইদেউ দুখামান কৰি দিব ইয়াৰ
যি মৰাণ সমাৰোহ পাতিছে, মৰাণ সমাৰোহৰ বিষয়ে দুষাৰমান ক'ব। মৰাণ বিহু সমাৰোহ মাকুমত সময়সতীয়াভাৱে মৰাণ জনগোষ্ঠীৰ চাৰিটা সংগঠন অসম মৰাণ সভা, সদু মৰাণ ছাত্ৰ সন্থা, সদু মৰাণ কলা সংস্কৃতি বিকাশ কেন্দ্ৰ আৰু মৰাণ জাতীয় মহিলা পৰিষদ মাকুম আঞ্চলিক সমিতিৰ যৌথ উদ্যোগত আৰু সমূহ মাকুমবাসী ৰাইজৰ সহযোগত প্ৰতি পাঁচ বছৰ মূৰে মূৰে মৰাণ বিহু সমাৰোহ অনুষ্ঠিত কৰে। আৰু এই মৰাণ বিহু সমাৰোহখন যোৱা বছৰ পাঁচ বছৰ হৈছিল আৰু যোৱা বছৰ অনুষ্ঠিত হ'বলগীয়া আছিল, কিন্তু বিশ্বত কৰোণা মহামাৰী হোৱাৰ কাৰণে যোৱা বছৰ সেই অনুষ্ঠানটো নহ'ল আৰু এই বছৰ এই মৰাণ বিহু সমাৰোহখন অনুষ্ঠিত হৈছে মাকুম ৰজনীকান্ত বৰদলৈ খেলপথাৰত। আৰু সকলোৱে জানে যে অসমৰ এটা অতি পুৰণি জনগোষ্ঠী মৰাণ, আৰু এই মৰাণসকলৰ স্বকীয় কিছুমান বৈশিষ্ট্য আছে, কৃষ্টি সংস্কৃতি অতি চহকী কৃষ্টি সংস্কৃতি আছে, নিজস্ব বাদ্যযন্ত্ৰ আছে, এই সকলোবিলাকক আমি বিশ্ব দৰবাৰ তুলি ধৰাৰ কাৰণে এই বিহু সমাৰোহখন অনুষ্ঠিত কৰা হয়। আৰু অসমীয়া বিহু সংস্কৃতিলৈ মৰাণসকলৰ অৱদান উল্লেখযোগ্য অৱদান আছে আৰু এই অৱদানৰ অন্যতম অংশ হিচাপে ৰাতি বিহু আজি অনুষ্ঠিত হৈছে, যে মৰাণ বিহু সমাৰোহৰ লগত প্ৰথম দিনাৰ কাৰ্যসূচী ৰাতি বিহু কাৰ্যসূচী। আৰু এই ৰাতি বিহু কাৰ্যসূচীটো অসমৰ বা পৃথিৱীৰ ক'তো কোনো জনগোষ্ঠী এই ৰাতি বিহু এই ধৰণৰ সক্ৰিয় বৈশিষ্ট্য সম্পন্ন বিহুটো অনুষ্ঠিত নকৰে। এই ৰাতি বিহুটো কেৱলমাত্ৰ মৰাণসকলৰ মাজতেই দেখা পোৱা যায়। আৰু মৰাণসকলৰ যিধৰণকে গছতলৰ বিহু আছে, ৰাতি বিহু আছে, তেনেধৰণকে নিজস্ব বাদ্যযন্ত্ৰ কিছুমান আছে, এই সকলোবিলাকৰ ইয়াত প্ৰদৰ্শন আৰু প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে। আজি কেইবাটাও বাদ্যযন্ত্ৰ প্ৰতিযোগিতা হ'ল, ইয়াতে কিছুমান গীত প্ৰতিযোগিতা হৈছে আৰু অহাকালিলৈও এই ধৰণকে প্ৰতিযোগিতা ইয়াত অনুষ্ঠিত হ'ব, দলীয় প্ৰতিযোগিতাও ইয়াত অনুষ্ঠিত হ'ব। তাৰপাছতে অহা পৰহিলৈকে অসমৰ প্ৰায়খিনি জনগোষ্ঠীৰ লগতে অৰুণাচল প্ৰদেশৰ বহু জাতি জনগোষ্ঠীয়ে ইয়াতে অংশগ্ৰহণ কৰিব, এটা বিশাল সাংস্কৃতিক শোভাযাত্ৰা হ'ব। এই সাংস্কৃতিক শোভাযাত্ৰাত স্থানীয়ভাৱে বিভিন্ন পৰম্পৰা, বিভিন্ন ধৰণৰ স্থানীয়ভাৱে নিৰ্মাণ কৰা আৰ্হি ইয়াত প্ৰদৰ্শন কৰি ইয়াতে এই শোভাযাত্ৰাটো হ'ব। তাৰপাছতে যিখন মুকলি সভা হ'ব, মুকলি সভাখনো এটা অতি গুৰুত্বপূৰ্ণ কাৰ্যসূচীয়ে হ'ব, কাৰণ এই মুকলি সভাত অসমৰ প্ৰায়কেইটা জাতীয় জনগোষ্ঠীয় সংগঠনৰ নেতৃবৃন্দই অংশগ্ৰহণ কৰিব, বিশিষ্ট ব্যক্তিসকলে অংশগ্ৰহণ কৰিব। আৰু শেষৰ দিনা আমাৰ প্ৰিয়ংকা, জনপ্ৰিয় কণ্ঠশিল্পী প্ৰিয়ংকা ভৰালীৰ লগতে কেইবাগৰাকীও ইয়াৰ শিল্পীয়ে ইয়াতে গীত পৰিৱেশন কৰিব। গতিকে আমি এই সমাৰোহখন, মই ভাবোঁ যে এখন খুব সফল সমাৰোহ অনুষ্ঠিত হৈ আছে আৰু এইখন বিশেষভাৱে আমি বৰ্তমান এই সময়ছোৱাত দেখিছোঁ যে বৰষুণে কেইবাদিন ধৰি একেলেথাৰে বৰষুণ হৈ আছে, এই বোকাময় পৰিৱেশ, তাৰ মাজতো কিন্তু আজি ৰাতি বিহু, বোকাৰ মাজতো ৰাতি বিহুৰ এটা স্বকীয় বৈশিষ্ট্যসম্পন্ন ৰাতি বিহু এইটো খুব উলহ মালহেৰে হৈ আছে। এতিয়া বৰষুণ দি আছে, তাৰ মাজতে নাচনীসকলে নাচিছে, ডেকাসকলে গান জুৰিছে আৰু ডেকাসকলৰ গানৰ তালে তালে নাচনীসকলে নাচি আছে। গতিকে ইয়াত বৰষুণৰ কথা নাই, ইয়াত বা কোনো প্ৰাকৃতিক ইয়াতে যিটো প্ৰতিকূল পৰিৱেশ তাৰ মাজতো কিন্তু স্বতঃস্ফূৰ্তভাৱে ডেকাসকলক হৃদয়ৰ পৰা, বুকুৰ পৰা ওলাই অহা যি গান, সেই গান ইয়াত পৰিৱেশন হৈছে, নাচনীসকলক সেইধৰণে স্বতঃস্ফূৰ্তভাৱে ইয়াত নাচিছে। তো গতিকে এনেকুৱা এটা উখল মাখলৰ পৰিৱেশৰ ইয়াতে সৃষ্টি হৈ আছে। গতিকে এইটো আচলতে প্ৰকৃত বিহু। এই বিহু সমাৰোহখনত মই নিশ্চিতভাৱে বিশ্বাস কৰোঁ যে এই বিহু সমাৰোহখনৰ জৰিয়তে আমাৰ যি কৃষ্টি, আমাৰ যি পৰম্পৰা, এইখিনি বিশ্ব দৰবাৰলৈকে লৈ যোৱাৰ ক্ষেত্ৰত যথেষ্ট উপকৃত হ'ব আৰু অসমৰ সংস্কৃতিৰ ক্ষেত্ৰত নিশ্চিতভাৱে মৰাণসকলৰ এই কৃষ্টি সংস্কৃতিয়ে এটা বৃহৎ পৰিমাণৰ এটা বৰঙণি যোগাই আহিছে। এই বৰঙণি নিশ্চিতভাৱে অদূৰ ভৱিষ্যতলৈকে থাকিব। ঠিক আছে, হ'ব দিয়ক, ধন্যবাদ থকা আৰু ইমানখিনি কৈ দিয়াৰ বাবে ইয়াৰ বিষয়ে। তো আৰু আপোনালোকক দেখাম বাকীবোৰ। ঠিক আছে, মই ধন্যবাদ জনাম। তো এইফালে আহি উজ্জ্বলক লগ পালোহি। কি খবৰ, ভালনে আপোনালোকৰ? ভিডিঅ'বোৰ চাই আছেনে আপুনি? ভিডিঅ' চাব ৰাইজে, ইয়াৰ ইউটিউব চেনেলটো আছে উজ্জ্বল জি ব্লগছ বুলি, আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব ইয়াৰ চেনেলটো। আৰু বাকী কেইজনে আহিছোঁ? আমি তিনিজন আহিছোঁ, তিনিজন আহিছোঁ আহিছোঁ একেলগতে যাম বুলি। ইয়াকতো কৈছিলোঁ, সি আগতে গুচি আহিলে, গুচি আহিলে আমি লগ পালোঁ, ভাল লাগিল। বৰষুণৰ কাৰণে বিশেষ একো ইমান ভালকৈ ভিডিঅ' বনাব পৰা নাই, উপায় নাই, উপায় নাই উপায় নাই। তো আৰু ছোৱালী, বাকী ছোৱালী চাইছোঁ, কিন্তু পচন্দ হোৱাৰ হ'লে নহ'ব, নহয় ইফালেও পচন্দ হ'ব লাগিব, নহয়নে? সেইটো হয় বাৰু। বাকী আৰু নচোৱালি নাই ছোৱালী তাত? ছোৱালী চাইছোঁ, নচোৱাবলৈ নাই, এবাৰ নচলোঁ, কিন্তু যি বোকা দেখা নাই, ভৰিত বোকা এই অৱস্থা, সেইকাৰণে বোলে অলপ আঁতৰি গুচি আহিছোঁ, আকৌ যাব লাগিব, নচাব লাগিব। ঠিক আছে, লগ পাই ভাল লাগিলে, ভাল লাগিলে, ভাল লাগিলে। উজ্জ্বল জি ব্লগ, মোৰ ব্লগ চাব, ইয়াৰ ব্লগ চাব,
দেই। তারপর ইয়ার চ্যানেল তো মই ডেসক্রিপশনত দি দিম আপনার মোর মোর ডেসক্রিপশন ইয়ার চ্যানেল দি দিম আপনি ইয়ার চ্যানেল সাপোর্ট দি টাকে মরম দিব দি টাকে আশীর্বাদ দিব যাতে আমি আৰু আগবাড়ি যাব পাৰো তেতিয়াহে আপনার তেতিয়াহে কিবা হব আৰু আপোনাৰ সহায় আমি আগবাড়ি পাৰিম আৰু কি হয় ঠিক আছে দে লগ পাই ভাল লাগিলে তো আৰু ছোৱালী চাওঁগে বৈ এনেকুৱা এখন দলং মই আজিলৈকে জিন্দগীত দেখা নাই ইমান ধুনীয়া এখন দলং বাঁহৰ দলং তাকো ৱালৰ ওপৰেদি ইমান ধুনীয়া এখন দলং আমি দোকানলৈ এতিয়া আনিছোঁ দোকানত এখন দলং দি পাৰ হৈ যাব লাগিব ভকত মানুহ অকণমান প্ৰব্লেম হয় ন তো ৰাতি 12টা বাজিবলৈ হ'ল আৰু 15 মিনিট আছে দিনত হোৱা নহ'ল তো গতিকেলৈ চাহ খাব আহিলোঁ দোকানত এয়া চাহ খাই আছোঁ গোটেইকেইটা ল'ৰাকেইটা টিকনি খতি তো আজিৰ ব্লগটো আপোনালোকে চাই কেনেকুৱা পালে জনাব আৰু আজিৰ এই ভিডিঅ'টো ইমানতে সামৰি যিহেতু বতৰৰ কাৰণে বিশেষ একো ভিডিঅ' বনাব নোৱাৰিলোঁ আৰু দেখিছে আপোনালোকে কেনেকুৱা বৰষুণ আৰু ছোৱালীবিলাকো তেনেকৈ নাচি আছে তাতে আপোনালোকে দেখিছে চাগে ছোৱালীবিলাকে তাতে সেনেকৈ বৰষুণত নাচি আছে ল'ৰাবিলাকো নোচোৱাই আছে তো আজিৰ এই ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকে মোৰ চেনেলটো যিসকলে প্ৰথমবাৰৰ বাবে চাইছে সেইসকলে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ আহিব লগা ভিডিঅ'সমূহ নটিফিকেশ্যন পায় আৰু ইমানখিনিতে মই মোৰ এই ভিডিঅ'টো সামৰণি মাৰিছোঁ তো অন্য এটা ভিডিঅ'ত আকৌ লগ পাওঁ আপোনালোকক তো চাই থাকক আনিকেইটছ ব্লগ তো বাই বাই।